ଅଦିନିଆ ବର୍ଷା ଓ କୁଆପଥର ମାଡ଼ରେ ଚାଷୀ ବେହାଲ ସୁବର୍ଣ୍ଣପୁର ଜିଲ୍ଲାରେ ଗତ ଦୁଇଦିନ ହେଲା ଅଦିନିଆ ବର୍ଷା ଓ କୁଆପଥର ମାଡ଼ରେ ବ୍ୟାପକ କ୍ଷୟକ୍ଷତି ହୋଇଛି ଏବେ ଅମଳ ସମୟ ହୋଇଥିବା ବେଳେ ଅଦିନିଆ ବର୍ଷା ଦାଉ ସାଜିଛି ଚାଷୀର ବର୍ଷାଯାକର ପରିଶ୍ରମ ନଷ୍ଟ ହୋଇଯାଇଛି ଜିଲ୍ଲାରେ ଗତ ତେରରୁ ମଣ୍ଡି ଖୋଲିଥିବା ବେଳେ ବର୍ତ୍ତମାନ ପର୍ଯ୍ୟନ୍ତ ଅନେକ ସ୍ଥାନରେ ଚାଷୀ ମଣ୍ଡିକୁ ଧାନ ନେଇପାରିନାହାନ୍ତି କିଛି ସ୍ଥାନରେ ମଣ୍ଡିରେ ଧାନ ପଡ଼ି ବର୍ଷାରେ କ୍ଷତି ହୋଇଥିବା ବେଳେ ଅନେକ ବିଲରେ ଭିଜି ନଷ୍ଟ ହୋଇଛି ଏନେଇ ଅଧିକ এনে আমি অধিক খবর দেবর্ণপুর গত দুই দিন হব সুবর্ণপুর জেলার অদিনিয়া বর্ষা হওয়া ফল চাষি মুন্ডে চড়ক পড়ছে কুয়া পথর বর্ষা হওয়া ফলে চাষি চিন্তার পড়ে যাই কিছু চাষী আমার তাঁক ধানর অবস্থা কম অ্যাঁ আপনার ধান অবস্থা কেনা অসুবিধা পাচ্ছি হ্যাঁ আপনার ধান যে চাষ করেছিল সে ধানটা সব বিলরে অনেক আমি সেই চাছ পূৰা অমল কৰি ধান ঘৰকে বিপাৰি কি অখা অৱস্থাৰে সেই পূৰ্বকি নেমু বুলি আশা যেন কৰিছিলোঁ সেই আশাটা পূৰণ হৈ নাই পাৰিলা মণ্ডিকে নে নাই পাৰিলো সেইটা বিফল হৈ আমাৰ চাছ সবু জাগিৰে পূৰা বুঢ়ি সেইটোৱে জৰি পাল দেকে দুইদিন হ'ল অদিনীয়া বৰষা লাগি ৰে তেক কৰি আমাৰ এতে বহুত ক্ষতিৰে পঢ়ি আৰু আমি চৰকাৰ মাধ্যমৰ কি ক্ষতিপূৰণ কেতিয়া আকে যদি সাহায্য কৰিলে ভাল হ'ব আজি আমি ঘৰুতো বাহি নাই পাৰি যে কৰা পথৰ হ'ল সেই জৰি কেনে ডাবিচোন কেনে নাই এমি কৰি ধান যাওক আমাৰ ক্ষেত্ৰ সব ৰছে আৰু মণ্ডিকে নেলে মণ্ডিৰে সেই ধান উঠবাৰ নাই আৰু আমি কাণে সেইটা কৰো বৰষাটো দুইদিন আজি লাগি ৰ আমাৰ মণ্ডিকে নেলে ধানটো বহুত হতা হ'ল বহুত বাউন্ন ধান কে তারপরে কিছু তার মানে সরকার যে চাহিদে বলে আমার ক্ষতিপূরণটা ভাল হাত বল এত কি চাহচু আমি হাঁ যা শুনু দুইদিনৰ লগাতাৰ বছা এখন কুৱাপথৰ মাড় ফলৰে চাছী মানে নিজ খালো ধান এপৰ্ণ মণ্ড কুই পাৰি নাথাকিবলৈ কি মোক কিন্তু মণ্ডৰে মান অদা হৈ খেৰে সম্পূৰ্ণ মাত্ৰ অদা হৈছিল পাখেৰে যা জৰি বা ঘোড়েই কাম দে নাথাকিব অভিযোগ কৰবৰ্ণপুৰ মনোজ কুমাৰ মিশ্ৰ নন্দিঘোষ টিভি